مو غايجن الغرو برنا هي प्रभु हे हरि राम श्री कृष्ण गोपाल जगन्नाथ प्रेमानंद ये क्या हुआ ये क्या हुआ वेलकम बैक टू माय यूट्यूब चैनल एंड फेसबुक पेज मुन मस्ती तो आजर फिदोर आरंभनि से कमला टेंगा दे तो आज मन बेले के कमला टेंगा खाम तो इनको कम एक दिन खाना है उसी लेगने रखो फुरसली अलमन काम सम कर दिया हल ना हेगने फुरसली रखो তো আজি কমলা টেঙা মানে জালা নিমখ দি মানে কলপাতত লৈ খাইছো তাৰ মানে এনেকুৱা অলপ বেলেগ লাগে খাই কিনে তো এখন মানে ক্ৰিকেটৰ মানে লীগ খেলা আমাৰ গাঁৱত হ'ব তো আমাৰ গাঁৱৰ কেইটামান চলি বেছি ডাঙৰ চলি নহয় আমাতকৈ অলপ সৰু চলি কেইটামানে আৰম্ভ কৰিছে তো আপোনালোকে যদি ক্ৰিকেট খেলা মানুহ আছে আহি যাব তো এতিয়া আমি আহি গ'লোঁ মানে কালি এটা খানা আছে আমাৰ মানে আমি গোটেইকেইটা লগ লাগি বহুত দিন খনাই মানে ৰিজৰ্ট এখনত যাম তাতে খানা খাম তো তাৰ কাৰণে হাঁহ আছে ফুৰিব লাগিব তো হাঁহ আছে বাইছ পে লাগে তো মইতো একো নকৰোঁ তথাপিতো এনে আছোঁ আৰু তো আজি হৈছে নেক্সট ডে যোৱাকালি ৰাতি মানে হাঁহখিনিয়ে পাইছিলে কিন্তু বজাৰখিনি কৰা নাই তো বজাৰখিনি আমি কৰিব যাম মন আৰু মই তো ৰাতিপুৱাই আছোঁ প্ৰায় আঠটামান বাজিছে কিন্তু আজি ৰ'দ চ'দ দিয়া নাই একদম কুঁৱলি তো এইটোৰ কাৰণে এতিয়া আমি অলপমান টাউনত যাওঁ বজাৰ কৰোঁ মানে গেলামাল যেখিনি মাল আনিব লগা আছে তো এখিনি আমি আনি লওঁ তাৰপিছত সিহঁতে আহিব একেলগে আমি যাম ফটো মাৰিম আজি তো এইখান দোকানত আমার যেখানে গেলামাল আছে মশলা মশলা যেখানে পায় আর গোটেখিনি লই ললো আর অল্পমান বস্তু লোবা আছে এখানে আগে আমি দেখে রাখো বটল কেতিয়া তো এইটো হৈছে আইনুল তাৰমানে ৰিক্সাখন লৈছিল সিহঁতৰ তাত আনিব যাব গেলি এক বস্তু নি দি খেদিলোঁ মানে আমি ইয়াত কি দাঙি ফুৰিম তো আৰু আমাৰ অলপ কিবা কিবি ল'ব লগা আছে কমলা চমলা তো এই কমলা চমলা আমি ল'ব ল'লোঁ মানে কমলাটো ল'লে আৰু লগতে আলু ল'ব লগা আছে তো কমলাখিনি ইয়াতে লৈ লওঁ তাৰপিছত গুটি আলু ল'ব লাগে তো সেইখিনি লৈ কিনে আমি ঘৰত যাম তাৰপৰা আমি ডাইৰেক্ট পিকনিক প্লেচত যাম তো ইয়াৰ পিছত মন আৰু মই অলপ চাহ খাব মালোঁ তো চাহখিনি খাই লওঁ আগে তো পিকনিক প্লেচত মোৰ হাতে অলপমান দেৰি হ'ল মানে মই নিজে দেৰিকৈ আহিলোঁ আৰু ইয়াতে মানে পূৰা বনাই ৰেডি ইভাগে ব্ৰইলাৰ মাংস ইভাগে হাঁহৰ মাংস তো এইখিনি পূৰা ৰেডি এতিয়া আৰু কিবা কিবি বনাব আছে দালি চালি ভাত চাত হোৱা নাই তো এইখিনি বনাই লওঁ তাৰপিছত আমি খাম ভাত নহয় পায়স পায়স মাংস দি খাম চেনি আছে নে না চেনি তো খানা চানা পুরা রেডি পায়সে মাংসে পায়স বেলেগ হবো ভাতটো পুরা সিজি গেছি তো খালো আর একেলগে লগ হয়ে খালো আর খানা চানা নাখাও একদিন আর